চাহ জনগোষ্ঠী নহয়, আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ সকলো জনগোষ্ঠী আছে, সকলো জনগোষ্ঠী। আমাৰ মাননীয় আমাৰ প্ৰধানমন্ত্ৰী সবকা সাথ সবকা বিকাশ সবকা বিশ্বাস, এই শ্লোগানটোত আমাৰ সকলো জাতি জনগোষ্ঠী আছে। ইয়াত অকল চাহ জনগোষ্ঠী বুলি নহয়, সকলো জাতি জনগোষ্ঠী লৈ পেলাই আমাৰ মিয়া মিউজিয়াম এখন কি হ'ব, মিয়া মিউজিয়াম মিয়া মিউজিয়ামটো বিতৰ্ক চলি আছে। মিয়া মিউজিয়াম মিয়াৰ লুঙিয়া আৰু শাৰী তাত গৈ পেলাই আমাৰ শংকৰদেৱ কলাক্ষেত্ৰ নিচিনা পবিত্ৰ ধৰ্মশাল য'ত শংকৰদেৱ কলাক্ষেত্ৰ কা আন্দোলনৰ সময়ত ভাঙা মানুহখিনি কোন, শংকৰদেৱ কলাক্ষেত্ৰ ধ্বংস যে কৰিলে কা আন্দোলন সেইখিনি কোনখিনি মানুহে কৰিছে। আজি বটদোৱা যে আমাৰ শংকৰদেৱৰ জন্মস্থানত তাৰ যে মাটি দখল কৰিব যোৱা মানুহখিনি কোন, আৰু তেওঁলোকে গৈ পেলাই মিয়া মিউজিয়াম শংকৰদেৱ কলাক্ষেত্ৰত পাতিব, সেইটো অসম্ভৱ। ভাৰতীয় জনতা পাৰ্টি থকালৈকে মিয়া মিউজিয়াম শংকৰদেৱ কলাক্ষেত্ৰত নহয় অসমতো হ'ব লাগিব।